নুরিষা কিচেনলৈ স্বাগতম। আশা কৰোঁ সকলোৱে ভালে আছে। আজি মোৰ ৰেচিপিটো হ'ল লাৱৰ পাত দি আৰু দালি আৰু লগতে আটা দি এটা ৰেচিপি। মোৰ ৰেচিপিটো আপোনালোকে চাব আৰু কেনেকুৱা এটা কমেণ্ট কৰিব। চব কিমানখিনি চফ্ট হৈছে দেখা পাইছে নিশ্চয়, পকৰিকেইটা কিমান ধুনীয়া হৈছে। আপোনালোকে মোৰ ভিডিঅ'টো চাব আৰু চোৱাৰ আৰম্ভণিতে এটা লাইকো দিব আৰু কেনেকুৱা এটা কমেণ্টো কৰিব। লাও পাত দি পকৰি বনাবৰ কাৰণে মই ইয়াতে গছৰে জাতিলাওৰ পাত ল'লোঁ আৰু পাতকেইটা কোমল কোমল পাত আনিলোঁ আৰু পাতকেইটা ভালদৰে ধুই চাফা কৰি ল'লোঁ খুব ধুনীয়াকৈ। একেৰে গছৰে তাজা তাজা লাও পাত, এইটো হ'ল জাতিলাও পাত হয় এইখিনি, খুব ধুনীয়া। আৰু এইফালে ল'লোঁ মই 1 গ্ৰাম দালি ল'লোঁ, হেৰি মুচুৰি দালি ভালদৰে আগতীয়াকৈ পানী তিয়াই থৈছিলোঁ। থৈ মই অলপ তেতেলি ল'লোঁ, আধা ভঙা কৰি ল'লোঁ। আৰু এইফালে এটা পিঁয়াজ, এটা নহৰু এনেদৰে মিহিমিকৈ কাটি ল'লোঁ। 2-3টা কেঁচা জলকীয়া ল'লোঁ কাটি। আৰু এইফালে ল'লোঁ 1 বাটি হেৰি আটা, ইয়াতে চাউলৰ গুড়ি দিলেও ভাল হয় বা কৰ্নফ্ল'ৰ দিলেও হয়। মই ইয়াতে আজি মোৰ তাত এইবিলাক নাই কাৰণে মই আটাই ল'লোঁ। এতিয়া মই প্ৰথমতে লাও পাতখিনি হেৰি কৰি ল'ম, মিহিমিকৈ কাটি ল'ম। কাটি পিছত আকৌ দেখাম আপোনালোকক। লাও পাতখিনি এনেদৰে মিহিমিকৈ কাটি ল'লোঁ আৰু এতিয়া মই দি দি আছোঁ ইয়াতে দালি, পিঁয়াজ আৰু নহৰু, কেঁচা জলকীয়া গোটেইখিনি এইটোত দি দিলোঁ। এতিয়া দি দি আছোঁ 1 চামুচ সোৱাদ অনুসৰি নিমখ দি দিলোঁ আৰু দি দি আছোঁ মই এতিয়া 1 চামুচ জলকীয়া গুড়ি আৰু 1 চামুচ হালধি গুড়ি, 1 চামুচ জিৰা গুড়ি আৰু ইয়াতে দি দি আছোঁ আটা। আটা গুটিখিনি দি দিলোঁ। এতিয়া মই ভালদৰে হাতেৰে এনেদৰে মিক্স কৰি ল'ম, একদম মোহাৰি মোহাৰি মিক্স কৰিম যাতে পাতখিনি একেবাৰে চফ্ট হৈ যায় আৰু ভালদৰে ঢালি আৰু হেৰি পিঁয়াজ এইবিলাকৰ লগত একেবাৰে একদম ভালটো খুব ধুনীয়াকৈ এটা চফ্ট হেৰি হৈ যায়। এনেদৰে মিক্স কৰি ল'ম ভালদৰে, খুব ধুনীয়াকৈ এইখিনি হাতেৰে মোহাৰি মোহাৰি চফ্ট কৰি মিক্স কৰি ল'ম। চা দালি আৰু লাও পাত একলগত গোটেইখিনি এনেদৰে মিক্স কৰিছোঁ আৰু ইয়াতে মই অলপো পানী দিয়া নাই, পাতৰ পৰা বহুত পানী ওলায়। এনেদৰে মোহাৰোতে মোহাৰোতে একদম পূৰা মিক্স হৈ গ'ল, খুব ধুনীয়া হৈছে, অলপো পানী দিয়া নাই। এনেদৰে আপোনালোকে এবাৰ ঘৰত বনাবচোন, বহুত ভাল লাগে খাই আৰু ভাল এটা এনেদৰে গ্ৰীণ গ্ৰীণ কালাৰ আহে পকৰিকেইটাত, খায়ো ভাল লাগে দেখিও বহুত ভাল লাগে। খুব ধুনীয়াকৈ এনেদৰে বেটাৰটো বনাই ল'লোঁ। চাওক এইফালে মই এটা পেনত তেল বহাইছিলোঁ আৰু তেল গৰম হৈ গ'ল। এতিয়া মই এনেদৰে পকৰি অলপ অলপকৈ দি দিওঁ। খুব ধুনীয়া হয় এনেদৰে আৰু খায়ো ভাল লাগে। এইখিনি দি দিলোঁ আৰু নাটিব ইয়াতে পকৰিকেইটা ওলোটাই দিম। এটা চাইড হৈ গ'ল, খুব ধুনীয়া কালাৰ হৈছে। অলপো ভাঙি নাযায়। গুটিকেইটা ওলোটাই দিলোঁ। পুখুৰীকেইটা হৈ গ'ল, এতিয়া মই নমাই দিম এইকেইটা। এইফালে এটা প্লেট ল'লোঁ, প্লেটত নমাই দি আছোঁ। এতিয়া মই এটা প্লেটত নমাই দিলোঁ, চব খুব ধুনীয়া হৈছে আৰু শব্দটো শুনা পাইছে কিমান ধুনীয়া। এতিয়া মই বাকীকেইটাও ঠিক তেনেদৰে দি দিম। ঠিক তেনেদৰে মই বাকীকেইটাও এনেদৰে ভাজি ল'ম, ভাজি আকৌ দেখাম আপোনালোকক খুব ধুনীয়া ধুনীয়া লাও পাতৰ পকৰি।
গুটিখিনি পকোড়া ভাজি নমাই দিলো। সব খুব ধুনিয়া হয়েছে, পকোড়া কেটা ধুনিয়া হয়েছে। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শেয়ার কমেন্ট করব, প্লিজ এটা সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটো প্রেস করে দিব। আজি মোৰ ৰেচিপি এইখিনি, আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিও লৈ আহিম। থ্যাংক ইউ।